যদি মোৰ ভিডিঅ' ভাল লাগে তেন্তে সাবস্ক্ৰাইব কৰিব আৰু নাপাহৰিব বেল আইকনটো দবাই দিব। হে ভিউৱাৰ্ছ, সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। আশা কৰিছোঁ আপোনালোকে এনজয় কৰিছে, মজাকৈ এনজয় কৰিছে ন। চ' আজি মই এটা টপিক লৈ আহিলোঁ। চ' টপিকটো হৈছে ভাবিলোঁ যে এটা ভিডিঅ' মানে আপোনালোকক দি দিওঁ। মানে মোৰ ৰাইডিং জেকেটখন কিনাৰ আগত এটা বহুত ডাঙৰ এটা ষ্টৰি হৈছে, এটা ষ্টৰি হৈছে, কাহানী হৈছে। চ' আপোনালোকক কাহানীটো শ্বেয়াৰ কৰিম। চ' চাই থাকিব লাষ্টলৈকে ভিডিঅ'টো আগতে আৰম্ভ কৰি দিওঁ ন। নাও টাইম ইজ এৰাউণ্ড 1। চ' 1 বাজিছে। Good afternoon everyone. ডাঙৰক নমস্কাৰ, সৰুক হেল্ল', ৱেলকাম টু মাই ইউটিউব চেনেল বিমুন ব্লগছ। চ' কাহিনীটো আৰম্ভ কৰাৰ আগতে আপোনালোকক মোৰ নতুন জেকেটখন দেখাম। 2020ত মই নিউ জেকেটেৰে ৰাইড কৰিম আৰু আপোনালোকক পুৰণি জেকেটখনো দেখাই দিম লগতে কি পিন্ধিছিলোঁ। এইখন হৈছে মোৰ নিউ ৰাইডিং জেকেট হয় আৰু এইখন হৈছে ৰাইনক্স এয়াৰ GT3। চ' ইয়াৰ আগতে মই এইখন ইউজ কৰি আছিলোঁ। চ' এইখন মই ইউজ কৰিছোঁ ভালেকৈ, বহুতকেইটা ৰাইডত ইউজ কৰিছোঁ আৰু চ' এতিয়া টাইম টু চেঞ্জ। চ' টাইম আহি গৈছে, এইখন লৈ লৈছোঁ। চ' ইয়াৰ মাজত এটা কাহানী আছে। চ' কাহানীটো আপোনালোকক কৈ আছোঁ। চ' আগত কৈ দিওঁ নেকি? চ' কৈ দিওঁ মানে ইয়াৰ বস্তুবিলাক দেখাই দিওঁ। আগতেতো এইবিলাক প্লাষ্টিকৰ গাৰ্ড আছিল, হ'লেও বহুত ছেফলি কৰিছিল। ছেফটিৰ কাৰণে ঠিকেই আছে। এইখন হ'ব পাৰে দেখাত বেয়া, কিন্তু ছেফটি আছে এইখনৰ। চ' থাম্বছ আপ দিছোঁ এইখনকো, আৰু এইখন মোক বহুত হেল্প কৰিছে। চ' এইখনো ভালে। চ' ভাবিলোঁ যে এইখনৰ পৰা এইখন ল'ম। চ' এতিয়া আহি গ'লোঁ এইখনত। চ' এইখন হৈছে ৰাইনক্স আৰু ইয়াৰ নামটো মই একচুৱেলি পাহৰি গৈছিলোঁ, বহুত আগতেই লৈছোঁ। চ' হ'ল 2 years 3 years। চ' তেতিয়া মই ব্লগ কৰা নাছিলোঁ, আপোনালোকে গম পাই চাগে। গোটেইবিলাক ভিডিঅ' চালে লাষ্টৰ পৰা তেতিয়া গম পাব আপুনি, এতিয়া ব্লগ কৰা নাছিলোঁ। চ' এতিয়া ব্লগ কৰি আছোঁ সেইকাৰণে আপোনালোকক দেখাব পাৰি আছোঁ। চ' এইটো হৈছে মোৰ নিউটো, আৰু ইয়াত অলপ প্ৰটেকশ্যনবিলাক দেখাই দিব। আৰু ইয়াত ইনাৰ লাইনাৰ আছে আৰু তাত ইনাৰ লাইনাৰ নাছিল। এইখন এনেই পিন্ধিব যায় আৰু ছেফটি আছে, কিন্তু ইয়াত ছেফটি আছে। বাট এইখনত আৰু হেভি ছেফটি আছে, আপোনালোকক দেখাই আছোঁ। চাওক, এইখন জেকেট আপোনালোকে ৱেডাৰটো চেঞ্জ হৈ থাকিলেও আপোনালোকে পিন্ধিব পাৰিব, কাৰণ ইয়াত ইনাৰ লাইনাৰ আছে। এইটো হৈছে ইনাৰ লাইনাৰ। এইটো থাকিলে আপোনাক গৰম কৰিব। যদি আপোনাৰ তাতে ঠাণ্ডা হয়, ছাপ'জ ঠাণ্ডা ৱেডাৰটো যদি ঠাণ্ডা আৰু এইখন হৈছে গৰম, ত' গৰম লাগিব। আৰু এইখন হৈছে যদি বৰষুণ পৰে, বৰষুণতো এইখন জেকেট পিন্ধা যাব। চ' পিন্ধিব পাৰিব এইখন জেকেট। আৰু এইটো হৈছে ৰেইন লাইনাৰ হয়। আৰু প্ৰটেকশ্যন ইয়াতো আছে, এনেকুৱা প্ৰটেকশ্যনে আছে, এইবিলাক প্ৰটেকশ্যনে আছে। চ' এইটো হৈছে প্ৰটেকশ্যন, ইয়াত প্ৰটেকশ্যন আছে। লেভেল 2ৰ গাৰ্ড হয় একচুৱেলি, বাট সিমান মোৰ আইডিয়া কৰিছোঁ লেভেল 2ৰ গাৰ্ড হ'ব লাগে। চ' নাজানো এতিয়া লেভেল 3 বা 2ৰ গাৰ্ড হ'ব লাগে। আৰু ইয়াত এটা গাৰ্ড আছে, এইবিলাক এলব' গাৰ্ড বুলি কয়। আৰু এইটো ৰাইনক্সৰ লগো আছে, আৰু এইটোও লগো ৰাইনক্সৰ। চ' এইটো ৰাইনক্সৰ লগো হয় একচুৱেলি, অৰিজিনেল লগো এইটোৱে ৰাইনক্সৰ। আৰু এইটো ব্ৰেণ্ডটোৰ নাম লিখা আছে ইয়াত। আৰু ইয়াতো গাৰ্ড আছে, এলব' গাৰ্ড। গাৰ্ডবিলাক ভালে। চ' আৰু যোনটো এইটো বেক চাইডতো এটা গাৰ্ড আছে, আৰু ইয়াৰ গাৰ্ডটো আপোনালোকক দেখাই দি আছোঁ। এইটো হৈছে ইয়াৰ বেক চাইড গাৰ্ড হয়। চ' ইয়াতে নামটো লিখা আছে মটো ফ্ৰেণ্ডছ বুলি আছে, TRANC ফ্ৰেণ্ডছ, মটো ফ্ৰেণ্ডছ। চ' অলপ ডিজাইনত লিখা আছে, গম পোৱা নাই একচুৱেলি। চ' ভালে, এইখন জেকেটো ভাল কৰে। চ' তাৰ কাৰণে এইবিলাক ভাল, নতুন যেতিয়া ৰাইড কৰিব যাব তেতিয়া ভাল। আৰু এইখনো ভাল। আৰু ইয়াৰ পিছফালেও গাৰ্ড আছে, এইটো ইয়াত মজাকৈ। আৰু ইয়াত ৰাইনক্সৰ লগো আছে।
চ' এইটোৱে মোৰ নতুন জেকেট 2020ত মই এইটোৱে পিন্ধি যাম। চ' ভাল হ'ব মানে ভাল লাগিব আৰু ইয়াত এইবিলাক আছে পূৰা মিলাই ল'ব পাৰে। আৰু আগতেতো মই এইটোৱে পিন্ধিছিলোঁ, যেতিয়া মই বিগিনাৰ আছিলোঁ তেতিয়া এইটোৱে পিন্ধিছিলোঁ। চ' ইয়াৰ পৰা ইয়াত আহি গ'লোঁ। চ' এইটোৱে ইয়াত আহি যোৱাৰ লগে লগে বহুত এটা ডাঙৰ ষ্টৰি হৈ গৈছে। চ' বহুত বছৰৰ পৰা এইটো মই কিনিব খুজি আছিলোঁ, ফাইনেলি কিনিলোঁ। 4 years হৈ গ'ল। চ' গাইজ জেকেটখন আছিল লিখোনে আৰু কাহানীটো এতিয়া কৈ আছোঁ যে এদিন মানে 2016ৰ ঘটনা এইটো। 2016ত মই মানে বঙাইগাঁৱত গৈছিলোঁ। আমাৰ অভয়পুৰী বঙাইগাঁও ওচৰতে হয় আৰু অভয়পুৰী ডিষ্ট্ৰিক্ট হয় বঙাইগাঁও। চ' বঙাইগাঁৱত গৈছিলোঁ এনে ওচৰতে। চ' তাত গৈ পিনে মই মানে এখন দোকানত দেখিলোঁ যে এটা ৰাইডিং জেকেট হেং কৰি থৈ দিছে। চ' সেইটো চালোঁ আৰু মানে 1 year মোৰ দেখাতে গৈছে সেইটো। বা যেতিয়া 2017তো সেইটো মোৰ দেখাতে গৈছে। 18ত মই সেইটো কিনিব গৈছিলোঁ আৰু লৈ গৈছিলোঁ লগত। মই ভাবিছিলোঁ ইমান দাম নহ'ব, হায়েষ্ট 4000 মান হ'ব, বাট মই 3500 লৈ গৈছিলোঁ, দাম কমাম মানে সেনেকৈ ভাবিছিলোঁ। চ' তাতে গ'লোঁ দোকানত গৈ পিনে মানে 2018ত গৈছিলোঁ। 18ত গৈ পিনে মই দোকানৰ পৰা কিনিব গৈছোঁ জেকেটখন। কিনিব যাই পিনে তাৰপিছত দোকানীটোৱে কৈছিল 6000, মই কৈছিলোঁ 3500 দিলে হৈ যাব চাগে। আৰু তেতিয়া ইমান নলেজ নাছিল জেকেটৰ বিষয়ে। এতিয়া যিমান নলেজ হৈছে মোৰ 100%ৰ ভিতৰত 50% নলেজ আছে মোৰ ৰাইডিং জেকেটৰ বিষয়ে অলপমান হ'লেও। চ' জানো আৰু কি তেতিয়াতো জানা নাছিলোঁ মই, মানে যেতিয়া 2018ৰ কথা এইটো জানা নাছিলোঁ। চ' গৈ পিনে চালোঁ, চাই 3500 নিদিয়া হ'ল। চ' মোৰ কাৰণে জেকেটখন ল'ব বিৰাট মন আছিল, বহুত মন আছিল জেকেটখন ল'ম। 2 years দেখিছোঁ এইখন জেকেট। চ' বহুত মন আছিল আৰু সেইদিনা মানে 2018তো মোৰ কিনা নহ'ল। চ' 2018ত কিনা নহ'ল আৰু এতিয়া মানে পইচাও নাছিল, হায়েষ্ট মোৰ 3500 মান আছিল। চ' সেইটো দি ভাবিলোঁ যে এইটো কিনি ল'ম মই, দাম কম কৰি। চ' তেতিয়া দোকানীটো নিদিলে আৰু দোকানীটো যে ইমান বেয়াকৈ কৈছে আপোনালোকে ভাবিব নোৱাৰিব। আহোঁতে কান্দি আহিছোঁ। চ' মোৰ এটা ফ্ৰেণ্ড আছিল, ফ্ৰেণ্ডক কল কৰিলোঁ যে 3500ত ক'ৰবাত জেকেট পাম নেকি, মানে 4000 সুধিলোঁ, 4000 ক'ৰবাত জেকেট পাম নেকি। সি মোক ক'ল যে পাবি, কিন্তু কেইদিনমান ৰখিব লাগিব। চ' কেইদিনমান ৰখাতে 1 year গ'লে 2019 আহিল। 2019 2 year গ'ল, 20 আহি গ'ল ন। চ' 2019ৰ ডিচেম্বৰত মই জেকেটখন কিনিছোঁ আৰু জেকেটখন কিনি হ'ল, এইকেইদিন কিনিলোঁ আৰু ফাইনেলি মই 6500 দি জেকেটখন কিনিছোঁ আৰু ভাল জেকেট কিনিছোঁ অলপ। এতিয়া মানে 2 yearত বহুত ভাল নলেজ আহিছিল। সেই 50% যে ক'লোঁ সেইখিনি নলেজ আহিছে, আগতে অহা নাছিল। বাট ফ্ৰেণ্ডটোৱে বহুত ভাল কথা কৈছিলে মোক, 2 দিনমান লওক, 2 মানে 2 বছৰ ৰখিলোঁ। চ' সি কৈছিল 2 দিনমান লওক, এটা ৱেবছাইটত ভাল জেকেট আহিব। চ' 4000 আৰু সি কৈছিল একচুৱেলি ৱেবছাইটটোৰ নাম আছিল স্পাৰ্টন গেৰ্লছ বুলি আছিল নেকি, চাপ'জ স্পাৰ্টন নেকি কিবা সেনেকুৱা এটা মানে ৱেবছাইট আছিলে। চ' তাত গৈ পিনে 2 দিন মানে তেতিয়া পাহৰি গ'লোঁ, মানে ভাবিলোঁ যে পাছত ল'ম, এনেকৈ মাইণ্ডত ৰাখি থৈ দিছোঁ। চ' বাট বহুত আশা আছিল সেইখন জেকেট। বাট এতিয়া ভাবিলোঁ যে এতিয়া যিমান জানা হৈছোঁ সেইখন জেকেট মানে ইমান নহয়, ফাৰ্ষ্ট কপি হয়। চ' এতিয়া ৰাইনক্সৰ ASG-টো ল'লোঁ আৰু লেভেল 2 নে 3 প্ৰটেকশ্যন আছে। চ' ভালকৈ ইমান নাজানো, মানে লিখা নাই, দেখাবলৈতো ভাল লাগিলে। চ' ফাইনেলি কিনিলোঁ আৰু আশাটো পূৰণ হ'ল। এইটো চবত মোৰ ডাঙৰ আশা আছিল, মানে এইটো আৰু আশা আছে হ'লেও ৰাইডিং জেকেট এখন কিনাৰ আশা আছিলে। চ' ফাইনেলি কমপ্লিট হৈ গ'ল এইখিনিয়ে। চ' সকলোৰে আশা থাকে, বাট আশাটো
কিছুমানৰ জলদি পূৰণ হৈ যায় আৰু কিছুমানৰ লেট পূৰণ মানে লেট কি হয় পিছত হয় চ' মোৰে তেনেকুৱা হ'ল পিছত হৈ গ'ল মানে পিছত হ'লেও এতিয়া সিখনতকৈ মই এতিয়া ভাল জেকেটেই পাইছোঁ ক'ব গ'লে চ' সিখনতকৈ ভাল জেকেটেই পাইছোঁ কম্পেয়াৰ কৰিলে সেইটোৱে চ' 2020 মই নিউ ৰাইডিং জেকেট পিন্ধি ৰাইড কৰিম আৰু মোৰ যোনখন পুৰণা জেকেট আছিল সেইখন মানে যোনবিলাক বিগিনাৰ যোনবিলাক নতুন ৰাইড কৰা ষ্টাৰ্ট কৰে সেইখন ভালে হয় যদি তোমালোকৰ বাজেট নাথাকে আৰু মোৰো তেতিয়া সেনেকাই 2018ত সিমান এটা বাজেট নাছিলে ভাল ৰাইডিং জেকেট কিনিব আৰু সেইখনে মানে তেতিয়া ভাবিছিলোঁ যে মানে জেকেটৰ মানে ইমান গমেই পোৱা নাছিলোঁ ফাৰ্ষ্ট কপি ছেকেণ্ড কপি সেইবিলাক নাজানো চ' সেইটোৱে আৰু তাৰে মোক যোনজন চেলাৰজন আছিল বহুত বেয়া বিহেভ কৰিছে ইমান এনেও একো নাই সেইবিলাক হয় চ' চবৰে আশা থাকে কোনোবাৰ মই ক'লোৱে আগতে কোনোবাৰ লেটকৈ হয় কোনোবাৰ জল্দি হয় চ' এইখিনিয়ে ভিডিঅ'টো আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষত এটা বেল আইকন থাকে সেইটোও দবাই দিব যাতে মোৰ নেক্সট ব্লগ আহিলে আপোনালোকে গম পাই যায় চ' এইখিনিয়ে কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগ Cosa suena ra y la cosa suena ra. Scooby Doo papá y el pum pum pum